ঠিক সেইদৰে শোণিতপুৰত যিজন প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল তেওঁ প্ৰত্যাহাৰ কৰিব অৰ্থাৎ অসমত মাত্ৰ এখন আসনত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আম আদমী পাৰ্টিয়ে আৰু সেই আসনখন হৈছে সন্মানীয় গুৱাহাটী লোকসভা সমষ্টি গতিকে এইটো এটা ডাঙৰ খবৰ যে গুৱাহাটীত এবাৰ বিৰোধী যিমানসমূহ দল আছে তাৰ উমৈহতীয়া প্ৰাৰ্থী হ'বলৈ গৈ আছে আম আদমী পাৰ্টিৰ ডক্টৰ ভৱেন চৌধুৰী আৰু ইয়াৰ বিপৰীতে দেশজুৰি বিভিন্ন ঠাইতো তেওঁলোকৰ আসন বুজাবুজি চূড়ান্ত হৈছে দিল্লীত সাতখন লোকসভা সমষ্টি আসন আছে যোৱাবাৰ লোকসভা নিৰ্বাচনত আটাইকেইখনতে আম আদমী পাৰ্টিৰ চৰকাৰ থকা স্বত্বেও পৰাজিত হৈছিল এইবাবে এইবাৰ চাৰিখনত 4:3 কৰিছে চাৰিখন আসনত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দিল্লীত আম আদমী পাৰ্টিয়ে আৰু তিনিখন লোকসভা আসনত প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে অৰ্থাৎ দিল্লীত তিনিখনত কংগ্ৰেছ চাৰিখনত আম আদমী পাৰ্টি সেইদৰে অন্যান্য প্ৰান্ততো পাঞ্জাৱতো তেওঁলোকে আসন বুজাবুজি চূড়ান্ত কৰিছে গতিকে আম আদমী পাৰ্টি আৰু কংগ্ৰেছৰ যি মিত্ৰতা যিটো গঠবন্ধন ইণ্ডিয়া এলায়েন্সৰ সেইটো চূড়ান্ত হৈছে অসমত চূড়ান্ত হৈছে আৰু আমাৰ বাবে অসমটো যথেষ্ট জৰুৰী সেইবাবে আমি এইটো এই মুহূৰ্তত এন বি নিউজ আৰু অসম লাইভৰ ফালৰ পৰা আমি নিউজটো ব্ৰেক কৰিছোঁ আৰু ইয়াৰ আনুষ্ঠানিক ঘোষণা কাইলৈ হ'ব এতিয়ালৈকে ঘোষণা হোৱা নাই কাইলৈ ইয়াক আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব দুয়োটা দলে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব গতিকে কংগ্ৰেছৰ লোকসভাৰ নিৰ্বাচনত গুৱাহাটীৰ বাবে যিসকল প্ৰাৰ্থী আছিল ধৰক মীৰা বৰঠাকুৰকে ধৰি যিসকল প্ৰাৰ্থীয়ে কংগ্ৰেছৰ বাবে লাগি আছিল কংগ্ৰেছৰ হৈ কাম কৰি আছিল গুৱাহাটীত তেওঁলোকৰ বাবে এটা বেজাৰৰ খবৰ দুখৰ খবৰ যে এইবাৰ লোকসভা নিৰ্বাচনত গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থী নাথাকিব তাৰ পৰিৱৰ্তে আম আদমী পাৰ্টিৰ প্ৰাৰ্থী থাকিব আৰু তেখেত হৈছে চিকিৎসক ভৱেন চৌধুৰী তিনিখন আসনত আম আদমী পাৰ্টিয়ে অসমত প্ৰাৰ্থী ঘোষণা কৰিছিল এতিয়া বুজাবুজি চূড়ান্ত হোৱাৰ পিছত আম আদমী পাৰ্টি আৰু কংগ্ৰেছৰ মাজত মিত্ৰতা চূড়ান্ত হোৱাৰ পিছত এতিয়া বাকী যি দুটা সমষ্টি আছিল শোণিতপুৰ ডিব্ৰুগড় তাৰ পৰা তেওঁলোকে প্ৰাৰ্থীৰ নাম উইথড্ৰ কৰিব কেৱল এখন আসনতেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব মুহূৰ্তত আমি ডাঙৰ খবৰটো পুনৰবাৰ ফুল প্লেট মাধ্যমত জনোৱাৰ চেষ্টা কৰিছোঁ ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত ঋতুস্মিন শৰ্মা আমি পুনৰবাৰ সংযুক্ত হ'ম অধিক তথ্যৰ বাবে মুহূৰ্তত ডাঙৰ খবৰটো পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিছোঁ অসমত চূড়ান্ত হৈছে কংগ্ৰেছ আৰু আম আদমী পাৰ্টিৰ বুজাবুজি গুৱাহাটী আসনখন কংগ্ৰেছে এৰি দিব আম আদমী পাৰ্টিক গুৱাহাটীত কংগ্ৰেছে প্ৰাৰ্থী নিদিয়া লোকসভা নিৰ্বাচনত